মই তুমি সোনকালে বিয়া পতাটো বিচাৰো। আকৌ মা, তোমাৰ কি হৈছে বুজা নাই, সদায় বিয়া বিয়া। পৃথিৱীৰ পৰা হেৰাই যোৱা কাৰোবাৰ কাৰণে অন্তত জীয়াই থকা মানুহৰ মনত আঘাত নকৰিবা জিত। মই তোমাৰ লাইফৰ পৰা কেতিয়াও আঁতৰি নাযাওঁ। নাই, তুমি যাবই লাগিব। জোনা কি কাৰে উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।